দেউতা মুঠতে আহি পোৱাই নাই মই বাছত উঠিবলৈ পোৱাই নাই মোক ফোনৰ ওপৰে ফোন কৰি মুঠতে মাথা বেয়া কৰি দিছে নধৰো কল বেকো নকৰো লাইসেন্স আছে নাই আছে স্যার অৱশ্যে আজিকালি পইচা দিলে লাইসেন্স পোৱা যায় মই চাব লাগিব তুমি গাড়ী কেনেকৈ চলোৱা মই হলো চিভিল এনফোর্সমেন্ট অফিসার সিভিল বুঝি পেলা মই চাম তুমি কি ধরনের গাড়ি চলোৱা তাকে ভগবানে কৰক সাংঘাতিক কিবা এটাই হোক নহলে আমাক যেনেকে খেদা মারিছে নয় কন্ট্রোলত একেবারে জুই জ্বলি আছে মই তো চাইয়ে আছো একো লিস্টতে নাম নভৰাও কেতিয়াও নভৰাও এ মোর ঘরৰ কামটোকে কৰিব পৰা নাই আৰু লিষ্টত নাম ভৰালে কিটো হ'ব তাকে এটো মই তাক বুজাই আছো এ কলিতাৰ অন্তৰখন বিৰাট বহল কিবা কাৰণে সেইনা বেয়াকে কলে আও এখেতে গম পালে যেতিয়া আৰু গোটেই চুবুৰী একেবাৰে ৰজাল বজাল হৈ যাব ভাল খবৰ পোৱাত আপত্তি কিহৰ বৰাই পঢ়ি পেলাই কলে হয় কিন্তু এতিয়া বৰাই বাৰু ইংৰাজী পঢ়িব জানে নে নাজানে সেইটো এটা ডাঙৰ চিন্তা হল নহয় এতিয়া ভুলকেওটো পঢ়িব পাৰে কি কৰা যায় বাৰু এই মাষ্টৰনী আমাৰ কি নাম আছিলে নন্দিতা তাইও ইয়াৰ পৰা গুচি গ'ল নহয় আমাৰ ইংৰাজী মাষ্টৰ প্ৰশান্ত বৰঠাকুৰক এবাৰ দেখাই অহা হ'লে ভাল আছিলে নেকি মোনৰ যিহে ফুটা কপাল ফূৰ্তি কৰিবলৈ মোৰ এতিয়া ভয় লাগিছে নহয় কিনো কৰোঁ জানো এখেতৰো দেখোন দেখা দেখি নাই এখেতে মোনক পালেগৈ নাই বাৰু আহি গলো বুঝিছা যেতিয়া দিন ভাল হয় নহয় ঘৰেও মই টানে এই কিবা বোলে নে কুকুৰেও মই টানে ই মোন মোন কলৈ গ'ল আই মোন হে তেৰি তোমালোকে এনেকে মোক কিয় আকৌ মাতি আনিছা মই কিন্তু একো বুজি পোৱা নাই দেই তোমালোকে যাবলৈ ক'বা মই গুচি যাম তোমালোকে আহিবলৈ ক'বা মই আকৌ ঘূৰি আহিম মই কিবা চাবি দিয়া পুতলা নেকি ঘূৰি থাকিবলৈ দিবা ঘূৰি থাকিম ৰখাই দিবা ৰৈ দিম চাকৰিটো কৰিবলৈ লৈছো হাৰ্ডৱেৰ ষ্ট'ৰখনত সেইটোতো বাধা দিছা এনেকে কি যে হব নহয় মোৰ ঐ কি যে হব নহয় মোৰ তোৰ হৈয়ে গল হে ভগৱান আছে তো হেৰি শুনকচোন এই ইয়াত লিখা কথাবোৰ সঁচানে বাৰু ভুল হোৱা নাই মই নিজে দুই তিনিবাৰ পঢ়িছো কিয় ভুল হব নহয় নহয় মানে ইংৰাজীত লিখা আছেতো আপুনি কি জানিবা বেলেগ বুজিলে আৰা তুমি তোমাৰ মানুহটোক অশিক্ষিত গোৱাৰ বুলি ভাবিছা নেকি আৰা তুমি জানা নাই এই হেমন্ত কাকতিয়ে এখন দেশ চলাই আছে এই কিবা বোলে এটা অফিচ চলাই আছে কিমান এমপ্লয় চলাই আছে হেৰি অফিচ চলোৱাতে একো ডাঙৰ কথা নহয় বুজিছে নাই মই ইংৰাজী জনা নজনাৰ কথাহে কৈছো উফ তোমালোকে কি ইংৰাজী জনা নজনা এইবোৰ বকি আছা মই কিন্তু একো বুজি পোৱা নাই মোক যাবলৈ নিদি কিয় ঘূৰাই আনিলা সেইটো কোৱা আৰে মূল মানুহটোকে কথাটো কোৱা নাই তই অলপমান দীঘলকৈ উশালচোন বুকুত কিবা বিষ বিষ অনুভৱ নকৰোঁতো কি ধেমালি কৰি আছা ন হা মোৰ কিবা হাৰ্টৰ প্ৰব্লেম আছে নেকি নহয় মানে মই যিটো খবৰ তোক দিব ওলাইছোঁ তাৰ বাবে তোৰ হাৰ্টখন ষ্ট্ৰং হোৱাটো জৰুৰী হাৰ্টখন ষ্ট্ৰং হ'ব লাগিব তাৰমানে কিবা বেয়া খবৰ কাৰোবাৰ বেমাৰ চেমাৰ হোৱা নাইতো মোৰতো ঠিকে আছোঁ দেউতা তোমাৰ বেমাৰ হৈছে কিবা হয়নে হয় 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 মই জানো দুদিনমান আগতে অপাৰেশ্যন কৰিছিলাহে আৰু দিবা এইটো তোমাৰ বেমাৰ নহয় আৰু কাৰ হ'ব হা নহ'লে মা অ মা অ' মা তোমাক কিমান কম কোৱাচোন তোমাৰ এই শকতটো তোমাক এদিন শেষ কৰিব মই কওঁ যে তুমি অলপ জগিং কৰা অলপ কষ্ট কৰা অলপ খিনোৱা নাই মোৰ কথা নুশুনা হ'ল নে এতিয়া কোন মৰিবলৈ ওলাইছা মাৰ বাপে তাক মাৰিয়ে পেলাব খুজিছ মানে আৰে মই কি জানো দেউতাই যেনেকে কৈছে মই ভাবিবলৈ বাধ্য আই শুন আমাৰ কাৰোৰে একো হোৱা নাই তোৰ এপইণ্টমেণ্ট লেটাৰ আহিছে এপইণ্টমেণ্ট লেটাৰ ক'ৰ পৰা হাৰ্ডৱেৰ ষ্ট'ৰখনৰ পৰা এপইণ্টমেণ্ট লেটাৰ দিছে এই মূৰ্খ গাধ হাৰ্ডৱেৰ দোকানৰ এপইণ্টমেণ্ট লেটাৰ নহয় তে তই যে ইণ্টাৰভিউটো দিছিলি চাকৰিটোৰ এপইণ্টমেণ্ট লেটাৰ আহিছে তাৰ কি মই যে দিছিলো চাকৰিটোৰ ইণ্টাৰভিউ মই ইয়াত নাথাকি কত থাকিম এনেচোন তই সমস্যা কৰা বুলি কোৱা এতিয়া হেঙেৰা বাৰীত আছা যি ব্ৰহ্মণী আপুনি আচলতে কি ক'ব খুজিছে মই হেঙেৰা বাৰীত থকা বুলি আপুনি সুধিলে যে মোৰ ঘৰ হেঙেৰা বাৰীত মই ইয়াত নাথাকি আৰু কত থাকিম হেই তই
বেয়া নাপাবি ঐ মই সেইকাৰণে সোধা নাই ইমান ডাঙৰ বানপানী এটা হৈ আছে তই ইয়াত থাকি কি কৰিছা হিমিখা জেগাত যাব লাগে মানুহখিনিক সহায় কৰি দিব লাগে তাকেহে সমাজ সেৱা কৰা বুলি কয় হ'ব ব্ৰহ্মণী সমাজ সেৱা কাক কয় মোক শিকাব নালাগে কেইদিনমানৰ আগতে গৈ আহিছোহে এইবাৰ হেনো পানী অলপ বেছি সেইকাৰণে বিজনদায়ে মোক যাবলৈ মানা কৰিলে কাৰণেহে মোৰ হেনো গা অসুখ হ'ব পানী লগা জ্বৰ অ তই সেইকাৰণে জনাই এ ভালে কৰিছা দে তোৰ নিচিনা মানুহ ঘৰৰ ভিতৰতে সোমাই থাকিব লাগে আপুনি কি ক'ব বিচাৰিছে ঠিক তেৰি তোক একো কোৱা নাই ঐ কৈছং গুৱাহাটীত ইমান ধূলা বোকা পানী তোৰ বেমাৰ হ'ব তই মিখাত যাব নালাগে তোক ঘৰতে সোমাই থাকিব লাগে হ'ব দে মই যাওঁ অ তোক এটা খবৰ দিয়াই নাই নহয় কিহৰ খবৰ মইতো গম নাপাওঁ কাকতিৰ ঘৰৰ খবৰ আৰু কাকতিৰ ঘৰৰ খবৰ অ মোনে কিবা দুখ পালে বোলে মোন মৰিবনে বাচিব বাৰু মোনে দুখ পোৱা কথা তোক কাই ক'লা ঐ এ কাকতিক যিটোহে চেকুৰ মৰা দেখিছিলো অলপ দূৰৈত আকৌ কাকতিয়নী কলিতা পুলিচ লগত বৰাকো দৰা দেখিছিলো নিশ্চয় মোনৰ কিবা এটা হৈছে কি কৰো বাৰু এতিয়া অহ নাথ নাথলৈকে ফোন এটা কৰো হেৰি হেৰি চেণ্ডেল এপাত শুনাই দিওঁ নেকি তেৰিকা আৰু তুমি মাত নে কি হে কি কথা কোৱা তাৰ কিবা সেইটো বেমাৰ আছে নেকি কি যে মানে মানুহ নহয় মোন উঠা উঠা মোন এতিয়া মূৰ্চা যোৱা সময় নহয় এতিয়া টঙালী বন্ধাৰ সময় এতিয়াহে আচল শৰাইঘাত আৰম্ভ হ'ব উঠ উঠ চাওঁ চাওঁ ৰ'বচোন উঠ উঠচোন অসন্তু মই ক'ত আছো মই কিবা সপোন দেখি আছিলো নেকি মানে সপোনতে দেউতাই আহি যেন কৈছে তোৰ চাকৰিৰ এপইণ্টমেণ্ট লেটাৰ আহিছে বাবা এয়া এয়া সপোন নহয় বাবা এয়া দি থক ৰ মই তোক এটা চিকুট মাৰি দিওঁ তই তেতিয়া গম পাবি সপোন নে দি থক ইমান যোগে চিকুটে অৱশ্যে তুমি চিকুটা চিকুটিত বৰ ভাল দেই আই এইখন ল এখন আছিলি নে নকলি বাৰু নকলি এপইণ্টমেণ্ট লেটাৰো থাকিব পাৰে কিন্তু থাকে কিন্তু নকলি এপইণ্টমেণ্ট লেটাৰ পাবলৈ হ'লে আমি কিনিব লাগিব আমি কিনি লোৱা নাই নহয় সেইবিলাক চিন্তা বাদ দে এতিয়া সাজু হ'ব লাগে সাজু হ সাজু হ নবজু আন কাইলৈ জইন কৰিব লাগিব ৰ'বাচোন মোন কাকতি লিখা আছে কিন্তু অইন মোন কাকতিওটো হ'ব পাৰে পাৰে কিন্তু কে আৰু হেমন্ত কাকতি হ'ব নোৱাৰে আৰে ভাই সেইবিলাক চিন্তা বাদ দে এতিয়া তই খুব চিনচিয়াৰলি কাম কৰিব লাগিব আৰে টেম্পৰেৰী এপইণ্টমেণ্ট এনেকৈ কাম কৰি দেখুৱাবি যাতে অফিচে পাৰ্মানেণ্ট কৰি দিবলৈ তোক বাধ্য হয় অফিচাৰত তই কাম দেখুৱাব লাগিব না আৰা মুখলৈ কি চাই আছা নহয় মানে বুজিছে মোৰ সন্দেহ হৈছে ই দেখোন ইণ্টাৰভিউ বেয়া হৈছিলে বুলি কৈছিলে অ মা মোৰো কিন্তু সন্দেহ হৈছে মোৰ লগত কোনোবাই ৰং চাবলৈ চেষ্টা কৰা নাইতো এই তোৰ লগত কোনেও ৰং চাবলৈ চেষ্টা নকৰে চবেই নিজৰ ড্ৰয়িং ৰুমত বহি 9:30 বজাত চাই শুন মই ভালদৰে চাইছো আৰে যি সময়ত তহঁতে এনজয় কৰিব লাগিছিল সেই সময়ত তেহেঁতো তাই কেনেকৈ কৰি বহি আছে চা আৰে মই কৈছো হয়তো আৰে এইবিলাক বাদ দিয়া কাইলৈ ৰাতিপুৱা পায়স বনাবা জীৱনত প্ৰথম ই চৰকাৰী চাকৰিত জইন কৰিব তাক মিঠা নোখোৱালে হ'ব হ'ব নেকি কোৱা অথনিয়ে লাগিছিলে পাহৰিয়ে আছিলো পুলিচ ককাইদেউ মই বোলো কোন আহিলে ৰ'বচোন আপোনাৰ মাতটো ইমান মিঠা হ'ল যে চেনি পানীৰে ডিঙিটো কুলকুল কৰিলে নেকি তেৰি তুমি কিয় হেনকি ক মোৰ মাতটো এনাই মিঠা নহয় সি বহুত কষ্ট কৰিছে মইতো আগতে কৈছো হেৰি কাকতি এতিয়াতো আপুনি পুৰা খোজ ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহাৰ জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি
महिंद्रा ब्लेजो BS4 फ्यूल स्मार्ट CRDE का फायदा गारंटी के साथ सनफेस्ट मारी लाइट साख करे संपूर्ण नाइल शैम्पू रूपा फ्रंटलाइन ये आराम का मामला है अब पाइए 25 रुपीस का टूथब्रश मुफ्त 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ ऑफिसर चॉइस नेस्ले मैगी एयरटेल पोस्टपेड प्रॉमिस आरु काला हीट दुपक ओ दुपक ओ दुपक मानेश्वर आसे ना ओ मानेश्वर मानेश्वर ओ पुलिस को गदो মই বোলো কোন আহিলে ৰবচোন আপোনাৰ মাতটো ইমান মিঠা হ'ল যে চেনি পানীৰে ডিঙিটো কুলকুল কৰিলে নেকি তেৰি তুমি কি আহিন কি কোৱা মোৰ মাতটো এনাই মিঠা দীপক আৰু তোমাক মই কিমান ভাল পাওঁ মানে যদি ভাল পাই মোক ঘৰৰ পৰা উলিয়াই দিছিল কিয় তেৰি খোলালি তুমি কথাগিলাক বুজা নাই আ মই তোমাক ঘৰৰ পৰা উলিয়াই দিয়া নাই নহয় মই তোমাক ঘৰক লৈকে হি যাবা কৈছো ইমান দিন হ'ল তুমিতো ঘৰক যোৱা নাই মায়েৰে চিন্তা কৰি আছে সেইকাৰণে মই তোমাক ঘৰত যাব কৈছো তেনেকৈ কোৱা নাছিল নহয় মইতো খোৱাব নোৱাৰো বুলিহে পঠিয়াই দিছিলে তই মানে এতিয়া অকৰা হৈ আছা আই অলপ টেঙৰ হ'ল বাদ দি এইগিলাখান কথা তই এইগিলাখান কথা ধৰি নাথাকিবি জল জল মোৰ তাকালি জল মই যাব নোৱাৰো দেই মোক মানে ফুচুকে যাবলৈ দিয়া নাই নহয় উহ ৰাম ফুচুকে কলাক বুলি তই মোৰ তাকে নাযাব থাকিবি না আৰে তোৰ ডাইৰেক্ট তই ইমান বিশ্বাস কৰা ই হঠাৎ যে ইমান দিন নহা হ'ল তোৰ কিবা খবৰ লৈছিল সেইকেইদিন যে তই কি খাইছা কি খোৱা নাই খবৰ লৈছিল তোৰ সেইটো হয় হয় মানে হয়ে শুন তোৰ দাইদেৰে মোৰ চিনবাৰ বাকী নাই তাক মই ভালকৈ চিনি পাওঁ তোৰ মায়েৰে দিয়া পইচাগিলাখান তাৰ একাউণ্টটোত ভৰাই দিছি চব নিজে খাই হজম কৰিব তই একো নাপা তই এটা কাম কৰিবি তোৰ মায়েৰে পইচাগিলাখান পঠাই দিব মোৰ একাউণ্টটোত ভৰাই দিবা কবি পইচা মায়ে মানে এ গম পাওঁ দে এতিয়া 20,000 টকা পঠাইছি আৰু কেইদিনমান পিছত আৰু 20,000 টকা পঠাব চব ভোজ ভাত হ'ব সি হজম কৰি দিব মই হ'লো চাকৰি কৰা মানুহ মোক কিয় পইচা লাগে মই 1.5-2 লাখ টকা দৰমহা পাওঁ তাততো চাকৰি বাকৰি একো নাই ঐ চব পইচা তোৰ সি হজম কৰি দিব পইচা কথাটো হয় মায়ে যদি সঁচাকৈ পইচা পঠিয়াই আৰু কি সঁচাকৈ পথাৰ কথা কৈছে আই অলৰেডি 20,000 টকা পথালাকে পঠিওৱা নাই বুলিহে কৈছে তাৰ হেনো এ হিগলাখান তাৰ এক্টিং ঐ মোৰ পৰা 2,000 টকা খুচৰা বিচাৰিছিল মোৰ খুচৰা নাই বুলি কোৱাৰ পিছত মোৰ পৰা 500 টকা নিছি তই হিগলাখান কথা গম পা অ নাজানো নহয় মোক পইচা পঠিওৱা নাই বুলিহে কৈছে ইতা গম পালি গতিকে তই মোৰ লগত থাকিবি আৰে মই তোক অন্তৰৰ পৰা খোলালি বুলি ভাবি লৈছোৱে হ'ব দে ইতা যাও ৰাতিৰ পৰা তই মোৰ তাতে খাবি খাহীৰ মাংস আনছো তই বৰ্ণবি মই খাম কি মই নাখাম নেকি তই ঘে নাখবি খাবি যাওঁ দে মই এতিয়া বৰাহত মাছটো লগাব লাগিব 40,000 কথা আছেতো ঐ টোপটো প্ৰথমতে ডাঙৰকৈ দিব লাগিব কিবা বুজছা না নাই বুজা নুবুজাই ভাল দে যাওঁ দে ৰাতি খাহীৰ মাংস খাব লাগিব আহি ও কাকতি পালেহি না বোলো কাকতি পালেহি মই আকৌ কিনো হ'ল খবৰটো কৰি যাওঁ বুলি আহিলো মোন আহিলে না বৰি যেনে তেনে পালো বুজিছেনে গৈছিলেই উৰি ভাগ্য ভাল ভগৱানে তাক গাড়ীৰ পৰা নমাই আনিলে অ আপুনি আহি কাগজখন পঢ়িলে বুলি গম পালো অ কাকতীয়ানী একো বুজিয়ে পোৱা নাছিলে মইহে বুজাই দিছো এই তাকে বুজে এতিয়া বিশ্বাসেই নকৰে কৈছে যে কাগজত যিখিনি কথা লিখা আছে ইংৰাজীতে কোনোবা ভাল ইংৰাজী জনা মানুহক দেখুৱাই আনক আৰে মই যে ইংৰাজী জানো তেওঁ মানি নলয় হে এই আচলতে তেনেকুৱা নহয় হে ইমান দিনে তিতা খাই খাই মিঠা সহজে গ্ৰহণেই কৰিব পৰা নাই বুজিছা সেইটো অৱশ্যে হয় তাৰতো ইণ্টাৰভিউ বেয়া হৈছিলে বেয়া হৈ পেলাইনো সি কেনেকৈ চাকৰিটো পালে সি নিজেই ধৰিব পৰা নাই নহয় হে সি বহুত কষ্ট কৰিছে মইতো আগতেই কৈছো হেৰি কাকতি এতিয়াতো আপুনি পূৰা খোজ আপোনাৰ দশমিকৰ আগত সংখ্যা এটা লাগিল বুলিয়েই ধৰক এতিয়াতো চিন্তাই নাই চৰকাৰী চাকৰি
অরি তথাপিতো টেম্পোরারি হে হেরি আজিকালি কোটনো পার্মানেন্ট হয় সাকরির অ্যাপয়েন্টমেন্ট হয় তারপর লাহালে সাকরির কার্যকাল বৃদ্ধি করে করে গই থাকে তেনে কই চলি থাকে আর ও কাকতি মিঠাই চিঠাই ব্যবস্থা করো কিমান নো আর এনে কই মুখখন টাঙা করে বই থাকিমে নে মিঠাই খুয়াব লাগিব বুলি এইবোর আংবাং বকি আছে অরি বড়াদেউ মিঠাই অনাই নাই বুঝেনে মানে মিঠাই আনার পরিবেশ মাক পুতেকে দিয়াই নাই তাহার দুটার প্রশ্নর শেষেই নাই বুঝেন নাই কাইলৈ জয়েন করিলে যদি সিহঁতর বিশ্বাস হয় এ বাদ দিয়ক হে সিহঁতর কথা আপনি জানে নহয় আপনার তো একো প্রশ্নবোধক নাই গতিকে যাওক মিঠাই আনক গই মই কিন্তু আজি উঠাত নাই দেই মুখ মিঠা করিহে যাম রাহ ঠিকই কৈছে নিজে যাই ভাল আর কোনোবাই যদি খবর পায় আহিবই নহয় আর ইমান ভাল খবর এটা মিঠাই নুখুয়ালে কেনেকে হব বারু খবর পাবলে নাই গুটেই সুবুরি একেবারে রজন জনাই গৈছে ও আর ইতিমধ্যে সাকে খয়কিয়ানি আর হেই নাথে খবর পালি কি কয় হে বড়াদেউ হসাই কৈছে নে অরে আমার মন আর এও ভবার দরে যদি কাগজখনত লিখা কথাবুর মিশা হয় তেতিয়া হলে মানুর আগত বড্ড লাজ পামে ও তার মানে আপনার নিজের উপর বিশ্বাস নাই আহা কি নুপহি আছে হে যাও মিঠাই আনক যাও কি চিন্তা করি আছে আরে নগলনে খাবই ও হে কেন তো বহি আছো ড্রাই নিম না রখালানি ও মই দুই বিধতে পারগত ইমান প্রতিভাবান ব্যক্তি আসি রাত নাই বাপ পেকে খাই হে যা পায় পা যাসুন মই মুটু গরম কই না থাকিবি এ তোমালোকর মানে কই না থাকিবি ওহো কিনো কই আছো বাৰু তই বাপেৰে কৈছে নহয় সেইখন পঢ়ি চাইহে কৈছে সেইখন তোৰ চাকৰিৰ এপইণ্টমেণ্ট লেটাৰ কাইলৈ তই জইন কৰিব লাগিব নাই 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 ওমা মোৰ মানে কি হৈছে মই নিজেই ধৰিব পৰা নাই বুইছা মই চৰকাৰী চাকৰি পাইছোঁ ওমা মোৰ অকণো বিশ্বাস কৰিবলৈ মন যোৱা নাই সেইখনৰ মতেতো পাইছ তোকে ৰবীন কটকীয়ে কৈছিলে নহয় তোৰ হ'ব বুলি কোৱা নাছিলে তেখেতে কোৱাখিনি চব কৰিলোঁ মাহীয়েৰে কোৱাখিনিও কৰিলোঁ তাৰ ফলতে এইটো হৈছে নাই নাই জীৱনটোত যিমান উজুতি ঘাত প্ৰতিঘাত পাইছোঁ নহয় মোৰ অকণো বিশ্বাস কৰিবলৈ মন যোৱা নাই মোৰ চাকৰি হ'ল ওমা মোৰতো ইণ্টাৰভিউ বেয়া হৈছিল চোন উফ ৰাম তই এতিয়া বেয়া হৈছে বুলি নকবি বুইছ নাই বেয়া হোৱা হ'লে চাকৰিটো নাপাওঁ নহয় আৰু এই দত্তই কিবা কৰিলে চাগে নাই নাই এই দত্তৰ কাৰণে একো হোৱা নাই তেওঁক মই লগ পাওঁতে তেওঁ যিখিনি কৈছে মই তেতিয়াই গম পাইছোঁ নহয় ওমা কিবা ভুলতেই চাকৰিটো হৈছে নেকি জানো ভুলেই হওক বা শুদ্ধই হওক মুঠতে হৈছে আৰু কাইলৈ তই জইন কৰিব লাগিব বাপেৰেও কৈছে পায়স অকণ বনাই তোক ৰাতিপুৱা খুৱাই পঠাবলৈ সেইটো বনাব লাগিব আৰু তই কাপোৰ কি পিন্ধি যাবি ৰেডি হৈ আছে নহয় এ যাম আৰু কিবা এটা পিন্ধিম পিন্ধাটোক লৈ ইমান চিন্তা কৰা নাই গোটেই ৰাতিটো পৰি আছে এনেও পিয়নজনক লগ পালে গম পামেই কথাটো সঁচানে মিছা অ' মা ভুলতে ইয়াতে এপইণ্টমেণ্ট লেটাৰখন দি থৈ গ'লোঁ বুলি পিছত ঘূৰাই লৈ যাব চাবা হ'ব দে নিলেও নিব অলপ মনটো পতিয়ন নিয়াচোন হা তই বাইৰে প্ৰতি উৎসাহটো নাইকিয়া কৰি পেলাইছ চাকৰি পোৱা খবৰটো অকণমান উপভোগ কৰচোন নাই মানে নিজৰতো বিশ্বাস নাই নাই আমাৰ বিশ্বাসো হেৰুৱাই পেলাইছ এইবোৰ চিন্তা বাদ দে কাইলৈ কেনেকৈ যাবি কি পিন্ধি যাবি সেইটো কথা ভাব কি যে ল'ৰা নহয় এইটো আচ্ছা মই খবৰটো মাজনীক দিওঁ আৰু লগতে চবকে দি দিওঁ অ' চবৰ আগত পিছত লাজ পাব লাগিব মই কৈ দিছোঁ কিন্তু এ একো নহয় অ' মাজনীৰ আগত কিনো লাজ পাবলগীয়া কথাটো মই এটা খবৰটো দিমেই তই এপৰা যাচোন মোৰ মূৰটো গৰম কৰি নাথাকিবি এ তোমালোকৰ মানে হ'ব টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স অ্যাক্টিভ প্লাস হরলিক নিহা জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো বিএস ফোর ফিউয়েল স্মার্ট সিআরডিই কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারি লাইটস
বিশ্বাস করে সম্পূর্ণ। নাইল শ্যাম্পু রূপা ফ্রন্টলাইন আরাম কা মামলা হে। অব পাইয়ে 25 রুপিস কা টুথব্রাশ মুফ, 65 রুপিস কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, অফিসার চয়েস নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালা হিট।